এইবাৰ অসমত মুক্তি ভঙা ৰাজনীতি ত্ৰিপুৰাৰ লেটেৰা ৰাজনীতি অসমত প্ৰৱেশ কুকুৰাজাৰত শ্যামাপ্ৰসাদ মুখাৰ্জীৰ প্ৰতিকৃতি ভাঙিলে গধুৰ সামগ্ৰীৰে প্ৰতিমূৰ্তিৰ মুখত আঘাত কুকুৰাজাৰত অৱস্থিত শ্যামাপ্ৰসাদ মুখাৰ্জীৰ প্ৰতিকৃতি এইটো মঙলবাৰে নিশা কোনো দুষ্কৃতিকাৰীয়ে এই প্ৰতিকৃতিত আঘাত হানে এই প্ৰতিমূৰ্তি ভাঙিবলৈ তেওঁলোকে চেষ্টা চলায় এইদৰে শ্যামাপ্ৰসাদ মুখাৰ্জীৰ প্ৰতিমূৰ্তিৰ মুখত আঘাত হানিছে কোনো দুষ্কৃতিকাৰীয়ে পুৱাৰ ভাগত এই কথা বিয়পি পৰাৰ লগে লগে এক উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হয় সাম্প্ৰদায়িক বিষবাষ্প বিয়পাৰ চেষ্টা বিজেপিৰে সংঘাত সৃষ্টিৰ প্ৰয়াস আৰক্ষীৰ তদন্ত আৰম্ভ কিছুমান ছেক্টৰৰ মানুহে যিয়ে নাকি অসমত শান্তিটো নিবিচাৰে সদায় গণ্ডগোলটো হৈ থাকক বা এটা কমিউনেল ঘটনা হওক বা কিবা এটা বেয়া ধৰণৰ ঘটনা হওক বুলি খোজা মানুহ ছেকশ্যন আছে এই ছেকশ্যনৰ মানুহবোৰ যাতে সদায় সকলোৱে যাতে সাৱধান থাকে মই অনুৰোধ থাকিল পলিটিক কিবা পলিটিকেল কনস্পিৰেচি থাকিব পাৰে নেকি এইটো এতিয়া ক'ব নোৱাৰি এতিয়া গোটেই ভাৰতবৰ্ষ যেনেকৈ ঘটনাটো হৈ আছে এইটোতো দেখিলে আপোনালোকেও জানে এইটো নিশ্চয় কিছুমান তৃতীয় পক্ষৰ এইটো কনস্পিৰেচি আছেই এই সমগ্ৰ ঘটনাটো গুৰুত্ব সহকাৰে লৈছে কুকুৰাজাৰ আৰক্ষীয়ে কুকুৰাজাৰ আৰক্ষীৰ দাবী অতি শীঘ্ৰে দোষীক কৰায়ত্ত কৰিব পৰা যাব কৰিছে আমি ইয়াৰ মানে চেঞ্চেশ্যন ক্ৰিয়েট কৰিব ট্ৰাই কৰিছে তেওঁলোকে কিন্তু আমি তেওঁলোকক সোনকালে আমি কৰায়ত্ত কৰিব পাৰিম আমি অলৰেডি চাইণ্টিফিক ইনভেষ্টিগেশ্যন যিখিনি হ'ব লাগে সেইখিনি গোটেইখিনি অলৰেডি ষ্টাৰ্ট কৰিছোঁ ত্ৰিপুৰাত লেনিনৰ প্ৰতিমূৰ্তি ভঙাৰ পিছত দেশৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ ঘটনা সংঘটিত হৈছিল যদিও অসমত প্ৰথমবাৰৰ বাবে এনে ঘটনা সংঘটিত হ'ল ব্যুরো রিপোর্ট DY365